দেখা দাও গাখির আর পটলর কার জোড় বেশি প্রথমতে মধুপুরে গিয়েটু তসব জিকিছিলে মধুপুরে আরম্ভ করিব এই উহা কিন্তু মাতত লব নারিবি আরম্ভ কর আগুর গুরমা গুজালি ঘোড়া নাকত দিউ জারি ঘোড়া গোল উতরে রৌ মাছে গুজরে খবর উখা লবি চুলু বুলি কবলে আইছ ঐ মেলাকটা দেখা দাও চুগু দুমালি ভগবান পালি ভগবান লতি গতি ভুক পার গালি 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 হয় এবাৰ খেলিব নাজানিলে নেখেলিবি মানি জানা চালু কইনাৰ আগত প্ৰেষ্টিজ খতম কৰি দিছে অই ভৰি চা এবাৰ কি কৰ হয় এডাল কিহৰ ফাউল মই জিহতে ধৰ ধৰিলু তই মইলি উলা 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 কথা কবলৈ আহিছ এডাল বজাৰে ফাউল তই এবাৰ উলা যা অই তই ফাউল বুলি কবলৈ তই ভাই নেকি তই ভাই নেকি উলা হয় উলা তই মইলি ভৰান থাক আৰু গাঁৱৰে ভৰি গানে চাই দিলছ অই মনে মনে থাকছ ঘোষামাই নাক ভাঙিবলৈ মন থাকিলে সি অলিম্পিকত যাব লাগিছিল প্ৰথমতে কোনামাইয়া সেইটো খং উঠাই নলবি এই ৰচোন প্ৰথমেই সি যিটো ঘোষা মাৰিলে মুখ্যমন্ত্ৰীয়ে তাক প্ৰাইজেই দিব পাৰিলেহেঁতেন তহঁতৰ গাঁওখনৰ পিতৰেতে আমাৰ গঙা ককাইদেউ তিলফুলীয়া নাকটো পকা বিলাহীটো কাঢ়ি কৰিলে সেইটো কি হ'ল কি হ'ল সেইটো ই চি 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 দেখিছ ইহঁতে কি কৰিছে হেৰৌ খেলৰ কাজিয়া খেলতে শেষ অই সেইবোৰ এতিয়া থ বিহুৰ কথা ভাব কাজিয়া নকৰিবি মই ভাল পাইছো নহয় কেনেকৈ ভাবি তই সেই গৰখৰ ঘৰৰ নাকটো লৈ পেপা কেনেকৈ বজাবি পাৰিম অ' পাৰিম তই পাৰিম পাৰিম বুলি ক'লে নহ'ব নহয় তই সেইটো নাকেৰে কেনেকৈ উশাহ ল'বি আই খাই দিলে দেই এইবাৰ বিহু নহ'ব বিহু বন নিজে ঘোচা মাৰি এটা ৰাচি জুৰিছে চা বাদ দে এইবাৰ বিহু বন্ধ এইদৰে এটা কথাতে যুগ যুগ ধৰি বৈ অহা ভৰলীৰ পানী তুফাল কৰি মধুপুৰ আৰু সোণাপুৰৰ বিহু দল বেলেগ হৈ গ'ল বেলেগ মানে সকলো বেলেগ জিউবা নতুনকৈ মুগাৰ কাপোৰ এযোৰ পালো সেইযোৰ এতিয়া জাপতে থাকিব চে নৈ পাৰিলে আহোঁতে ঘৰত দাদাইটো শুনাইছে বোলে ঐ সাৱধান সীমা পাৰ নহবি এ থ আমাৰ ল'ৰাকেইটা বেঙা বুৰবক লগা দেখা নাই দেই অঁ সিফালেচোন নাগভঙা গঙাৰামৰ খবৰেই নাই চবতে সকাম খাই ফুৰিছে আমিও ৰাজনীতি জানো নহয় বাপেকে ল'ৰাকেইটা কেইদিনমান নামাতিলে চিধা হৈ যাব ঠিকেই কৈছ তই অ' সেয়া পুতুলি
বেচেৰিয়ে বিহু বুলি নাচা পোচাকযোৰ খুলেহে কেইদিনমানৰ কাৰণে তাকো মুধা মাৰিলে। ঐ পুতলি, বিহুৰ খবৰটো গম পালিয়ে নহয়? পালো। আমাৰ গাঁৱৰ ডেকাদাৰ মুখত চেলাইন দিব লাগিব, বুজিছ? পাৰিলে পলিঅ' ৰূপালী মানুহ খোৱালেহে যদি কামত আহে। শেষত গৈ বিহুটো বন্ধ হ'ল। তই চাই থাক, আমি কেনেকৈ বেজি দিওঁ বল। এইকেইদিন আমাৰ দাদাৰো ঘৰত তৰ্জন গৰ্জন বেছি হৈছে নহয়। কথাই প্ৰতি দাখন এচাইডাল দাং খাই থাকে। নেমাতিবি, কোনেও কাকো নেমাতিবি, চাবি লাইনত আহি যাব বল। ইপিনে পিতায়ে যদি পথাৰ জলপান কৰিছো নেকি? তই যে একেবাৰে 5 নম্বৰ ফুটবলটো দৰে মুখখন ফুলাই ৰখি আছ। ফুটবল ফুলোৱাই নহয়, শুট মাৰিম, কৰবাত গল হৈ যাবিগৈ। দেহাই তেনেকেনো কিয় ক? যোৱা 3 দিন ধৰি মই ভাতেই খোৱা নাই, জাননে? আৰু কি মই মাছি মঙহে খাই আছো? নামাতিবি যা। তই যে নামাতিলে মই নিগমে মৰিলো, জাননে? মই যদি মাতিব লাগে তেনে বিহুখন পাত, মই যাওঁ। মই খেলি দিছো। অ পুতলি, আজি তোৰ কাৰণে মই বহুত সময় ৰৈছো, জাননে? মই কি কৰিব লাগে? অ পুতলি, অকণমান ৰচোন। ৰবলা সময় নাই, কি হ'ল কৈ যা। ঐ তই গলিকেই দেখোন, শুনচোন শুন। ঐ অ পুতলি, অকণ শুনচোন। কি হ'ল ক? বেমাৰ। অ বেমাৰ হৈছে, হস্পিটেল যা, ডক্টৰ ছাৰ আছে নহয়। হে তেৰি, এয়া বেমাৰ ছাৰে ভাল কৰিব নোৱাৰে নহয়, তইহে পাৰিবি। কি কলি? গৰুক দিয়া বেজি দেখিছ? এই চাত, এটা খোজ মাৰিম একেবাৰে শিপৰি পাবিগৈ। এইচবক কথা সুধিবই নোৱাৰি দেখোন। বেমাৰ বুলি কলেও কোনো কেৰেপেই নকৰে। কোন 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 মাহী আহিলে পেহী নাহে পেহী আহিলে জেঠাই নাহে, এনেকুৱা বিয়া হয় নেকি? বিয়াত প্ৰেচাৰ কুকাৰ দিম বুলি কোৱা, মাহীদেউ নাহো বুলি কৈছে। বুজিছো, এতিয়া মই আকৌ এটা ভূমিকম্প কৰিব লাগিব। ভূমিকম্প।